ভাৰতীয় জনতা পাৰ্টিৰ কৃষক মৰ্চাৰ আজিৰ এই তামোলপুৰ জিলাৰ কাৰ্যনিৰ্বাহক সভাত আমি উপস্থিত হৈছিলোঁ আৰু জিলাখন নতুন, প্ৰশাসনীয়ভাৱেও নতুন আৰু আমাৰ সাংগঠনিক জিলা হিচাপেও নতুন জিলা। গতিকে এই জিলাত কৃষক মৰ্চাই সংগঠন আৰম্ভ কৰিছে, ভাৰতীয় জনতা পাৰ্টিয়ে সংগঠন আৰম্ভ কৰিছে আৰু কৃষক মৰ্চাই আগন্তুক দিনত জিলাখনত কেনেদৰে কাম কৰিব এই বিষয়ে আমি আজি আলোচনা কৰিছোঁ। কৃষকসকলৰ লগত, আমাৰ দলীয় কাৰ্যকৰ্তাসকলৰ লগত মত বিনিময় কৰিছোঁ যে ভাৰতীয় জনতা পাৰ্টিৰ কৃষক মৰ্চাৰ আমাৰ উদ্দেশ্য আজিৰ তাৰিখত যে আমি সংগঠন শক্তিশালী কৰা, কৃষকসকলৰ মাজত ভাৰতীয় জনতা পাৰ্টিক লৈ যোৱা, কৃষকসকলক সংগঠিত কৰা আৰু ইয়াৰ লগে লগে আমি যিহেতু শাসক দলৰ প্ৰতিনিধি গতিকে আমি আমাৰ কৃষকসকলক চৰকাৰী বিভিন্ন আঁচনিৰ যোগেদি কেনেদৰে লাভান্বিত কৰিব পাৰোঁ, কৃষকসকলৰ উপাৰ্জন দুগুণ কৰাৰ যি আমাৰ পৰিকল্পনা এইটো কেনেদৰে আমি বাস্তৱায়িত কৰিব পাৰোঁ আৰু সৰ্বোপৰি কৃষকসকলক মৰ্যাদা সহকাৰে জীয়াই থাকিব পৰা এটা পৰিৱেশ সমাজত কৃষকসকলে মানে গৌৰৱৰে সৈতে নিজকে কৃষক বুলি পৰিচয় দিয়াৰ এটা পৰিৱেশ আমি ৰচনা কৰিব বিচাৰিছোঁ। কৃষক মৰ্চাই সমগ্ৰ অসমত কৃষকসকলৰ প্ৰকৃত বন্ধু, বিপদৰ বন্ধু হিচাপে আমি কাম কৰাৰ পৰিকল্পনা কৰিছোঁ। আপদে বিপদে সকলো সময়তে অসমৰ কৃষকৰ লগত কৃষক মৰ্চা আৰু অসমৰ কৃষকসকল মৰ্যাদা সহকাৰে, সন্মান সহকাৰে সমাজত মূৰ তুলি থিয় দিব পৰা, উপাৰ্জন বৃদ্ধি কৰি পেলাই অৰ্থনৈতিকভাৱে এক সবল আৰ্যবন্ত কৃষক হিচাপে, নাগৰিক হিচাপে সমাজত প্ৰতিষ্ঠিত হ'ব পৰা এটা পৰিৱেশ আমি ৰচনা কৰিব বিচাৰিছোঁ। আমাৰ চৰকাৰে নিশ্চিতভাৱে কৃষকসকলৰ উন্নয়নৰ কাৰণে কাম কৰিছে আৰু আমি কৃষক মৰ্চাই আমাৰ ৰাজ্যখনত আমি চৰকাৰক এই ক্ষেত্ৰত আমি সহযোগিতা কৰাৰ কাৰণে আমি কাম কৰি আছোঁ আৰু কৃষকৰ বন্ধু হিচাপে আমি কিষাণ মৰ্চাক, কৃষক মৰ্চাক আমি প্ৰতিষ্ঠা কৰিব বিচাৰিছোঁ। নিশ্চিতভাৱে আছে, আমি যিসকল নতুন প্ৰজন্মৰ প্ৰতিনিধি, যিসকলে কৃষিক নিজৰ জীৱিকা হিচাপে গ্ৰহণ কৰিব বিচাৰিছে, কৃষিখণ্ডৰ লগত নিজকে নিয়োজিত কৰিছে, স্বাৱলম্বী হোৱাৰ চেষ্টা কৰিছে আৰু বহুতে স্বাৱলম্বী হৈছে, গতিকে তেখেতসকলক অনুপ্ৰেৰণা যোগোৱাটো আমাৰ কৃষক মৰ্চাৰ অন্যতম কৰ্তব্য। আমি জিলাসমূহত 100জনকৈ তেনেদৰে প্ৰাৰম্ভিকভাৱে উদ্যোগী প্ৰগতি চৰকাৰৰ যিখিনি সহযোগিতা কৃষকসকলৰ কাৰণে, প্ৰগতিশীল খেতিয়কসকলৰ কাৰণে চৰকাৰৰ যিখিনি আঁচনি আছে এই আঁচনি যাতে তেওঁলোকে লাভ কৰিব পাৰে, তেওঁলোকে যাতে সমবায় ভিত্তিত কৃষি কৰিব পাৰে, তেওঁলোকে FPC গঠন কৰি পেলাই লাভান্বিত হ'ব পাৰে, এই আটাইখিনি আমি সহযোগিতা কৃষক মৰ্চাৰ যোগেদি এই উদ্যোগী কৃষকসকলক আগবঢ়োৱাৰ কাৰণে আমি সদায় প্ৰস্তুত আছোঁ।